নমস্কার। আগস্ট মাহৰ প্ৰথম সপ্তাহ প্ৰতি বছৰে ৱৰ্ল্ড ব্ৰেষ্টফিডিং উইক হিচাপে পালন কৰা হয়। এই ব্ৰেষ্টফিডিং উইক গোটেই পৃথিৱীতে পালন কৰা হয় আৰু WHO, ইউনিচেফ আদি ডাঙৰ অৰ্গেনাইজেশ্যনবিলাকেও ইয়াক ছাপৰ্ট কৰে। এই বছৰৰ থিম হ'ল ক্লজিং দ্য গেপছ। ব্ৰেষ্টফিডিং অৰ্থাৎ মাতৃদুগ্ধপান সকলো শিশুৰ কাৰণে অতি প্ৰয়োজনীয় আৰু ইয়াৰ ফলত শিশু আৰু মাক দুয়োজনেৰে বহুত মানে লাভৱান হয়, যাৰ ফলত আমি সকলোকে এই সুবিধা যাতে প্ৰাকৃতিকভাৱে কৰিব পাৰে সেই বিষয়ে আমি এই সপ্তাহত এৱেৰনেছ কৰোঁ। মাতৃদুগ্ধপান কৰিলে শিশুৰ বিভিন্ন মানে ভাল হয় বা বেনিফিট হয়, যেনে মাতৃদুগ্ধত পৰ্যাপ্ত পৰিমাণে নিউট্ৰিয়েণ্ট, এনজাইম, এণ্টিবডি আদি থাকে, গতিকে ই সহজতে মানে হজম হৈ যায় শিশুটিৰ কাৰণে আৰু শিশুৰ গেছ বা পেটৰ অসুবিধা নহয়। তাৰ উপৰিও মাতৃদুগ্ধ পান কৰা শিশুৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ বীজাণুৰ জৰিয়তে হোৱা বেমাৰ অতি কম হোৱা দেখা যায়, যিহেতু ই এক নেচাৰেল এণ্টিবডি হিচাপে কাম কৰে। তাৰ উপৰিও মাতৃদুগ্ধ পান কৰিলে শিশু আৰু মাতৃৰ যিটো বণ্ডিং সেইটো বহুত বেছি বাঢ়ি যায়, যাৰ ফলত শিশুটিৰ মানসিক বিকাশতো সহায় কৰে। ঠিক তেনেধৰণে মাকৰ কাৰণেও মাতৃদুগ্ধপানৰ বহুত সুফল থাকে, যেনে ই এক নেচাৰেল কণ্ট্ৰাচেপ্টিভ হিচাপে কাম কৰে, দ্বিতীয়তে ব্ৰেষ্ট কেঞ্চাৰ আৰু বিভিন্ন ধৰণৰ বেমাৰৰ পৰা মাকক বচাই ৰাখে, আৰু মাকৰ ৱেইট, মাৰ ৱেইট লছ কৰোঁতে বা ইম'চনেল ৱেলবিঙৰ কাৰণেও মাতৃদুগ্ধপান কৰা অতি প্ৰয়োজনীয়। গতিকে মাতৃদুগ্ধ কাম পান কৰাৰ সময়ত বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱা দেখা যায় বিভিন্ন ক্ষেত্ৰত বহুত পিতৃ মাতৃ, যেনে কেতিয়াবা গাখীৰ কমকৈ হয় বা গাখীৰৰ শিশুৱে ভালকৈ টানিব নোৱাৰে। গতিকে আমি এই ৱৰ্ল্ড ব্ৰেষ্টফিডিং উইকৰ জৰিয়তে যদি আমি এই বিষয়ে এৱেৰনেছ কৰিব পাৰোঁ, তেনেহ'লে আমি আশা কৰোঁ যে প্ৰতিজন শিশুৱে মাকৰ গাখীৰটো ভালদৰে পাব। গতিকে আপোনাৰ শিশুক প্ৰথম ছয়মাহ ভালকৈ মাকৰ গাখীৰটো দিব, আৰু যদি কিবা কাৰণত মাকৰ গাখীৰ কম হোৱা যেন অনুভৱ হয় তেনেক্ষেত্ৰত ডক্টৰৰ পৰামৰ্শ ল'ব। মাক শিশুটোৱে মাকৰ স্তনটোত ভালকৈ এটেষ্ট হৈছেনে নাই সেই বিষয়ে এজন অভিজ্ঞ লেক্টেশ্যনেল কনচালটেণ্ট বা নাৰ্ছৰ সহায় আপুনি ল'ব পাৰে। তাৰ উপৰিও ভাল পৌষ্টিক আহাৰ সেৱন কৰিলেও আপোনাৰ গাখীৰৰ পৰিমাণটো বৃদ্ধি পাব। গতিকে এই বছৰ আহক আমি সকলোৱে মিলি এই গেপটো ক্লোজ কৰোঁ আৰু প্ৰতিজন শিশুৱে যাতে মাকৰ গাখীৰ ভালদৰে পায় সেই বিষয়ে আমি চকু দিওঁ। আৰু আপোনালোকৰ মাকৰ গাখীৰ বা মাতৃদুগ্ধ পান উপলক্ষে যদি কিবা জানিবলগীয়া থাকে আমাৰ GNRC Sixmile-ৰ শিশুৰক বিভাগত আহিব পাৰে। আমি প্ৰতিজন মাতৃকে লেক্টেশ্যনেল কনচালটেশ্যন দিওঁ, য'ত আমি মাকক ট্ৰেইন কৰোঁ কেনেধৰণে গাখীৰ খুৱাব লাগে, আৰু কিবা কাৰণত যদি গাখীৰ নহয় আৰু কি কি আধুনিক পদ্ধতি আছে যাৰ জৰিয়তে মাকৰ গাখীৰ বঢ়াব পাৰি, যেনেধৰণে বিভিন্ন ধৰণৰ ঔষধ বা ব্ৰেষ্ট পাম্পিং মেথড আদি নতুনকৈ উলিয়াইছে, বা এক্সপ্ৰেছ ব্ৰেষ্ট মিল্কো আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে এইখিনি কৈয়ে মই আশা কৰিছোঁ যে এই বছৰৰ ৱৰ্ল্ড ব্ৰেষ্টফিডিং উইকটো ছাকচেছফুল হ'ব আৰু প্ৰতিজন মাতৃয়ে নিজৰ নৱজাতক শিশুক ভালকৈ মাকৰ গাখীৰটো দিব পাৰিব। ধন্যবাদ।